নমস্কার আমি আজি আইছো বালাজী মন্দিরত এক্সপো চলি আছে ইয়াতে আপনাদের আইব পারে কেনেকুয়া কি আপনার দেখাই আছো আর কেনেকুয়া কি পরিবেশ ভিতরত বহুত মানে বজার আইছে বাইরের বহুত বহুত মানে দোকান পর গোটেখিনি আইছে আর কি আছে আপনার মানে দেখাই আছি চাই রাখব আৰু আপোনাৰ গুৱাহাটীৰ এইবাৰ 2022 অৰ্থাৎ 2022 বৰ্ষৰ প্ৰথমটো এক্সপো আমি আপোনাৰ এক্সপ'ত নানান ধৰণৰ বহুত বহুত ধৰণৰ সামগ্ৰী ইয়াত পোৱা যায় আৰু আপোনালোকে নিশ্চয় আহিব আৰু ইয়াতে প্ৰথমবাৰ 2022ৰ প্ৰথমটো দিনৰ প্ৰথমটো মুহূৰ্তত আমি বৰ্তমান আপোনালোকক এয়া ভিডিঅ' দেখাবলৈ সক্ষম হৈছোঁ আৰু ভিতৰত বহুত ধৰণৰ সামগ্ৰী পোৱা যায় আফগানিস্তান বাংলাদেশ শ্ৰীলংকা আদি কৰি বহুতো দেশ বিদেশৰ ইয়াত বস্তু কিছুমান ক্ৰয় কৰিব পাৰিব আপোনালোকে আৰু এনেকৈ আহিব ইয়াতে এক্সপ'ৰ যিটো মজা হয়তো বহুতে নাজানে আৰু আপোনালোকে আহিব বুলি নিশ্চয় আশা কৰোঁ।